তুমি মুড বুকুতে গুপনে গুপনে আহি সুমালাহি তুমি মুড হিয়াতে গাইজ কি খবৰ আজি আপোনালোকৰ মাজলে এটা নতুন ভিডিঅ' লৈ আহিছো যদি ভিডিঅ'টো চাই ভাল লাগে লাইক কমেন্ট শ্বেয়াৰ এণ্ড ছাবস্ক্রাইব কৰি দিব ৰাবানী শৰ্মা 13 ফিল্মখনত অভিনয় কৰা অভিনেত্ৰী গৰাকী ঘৰ কত তেওঁ ৰিলেচনশ্বিপত আছেনে নাই আপোনালোকে বাৰু জানেনে যদি আপোনালোকে অভিনেত্ৰী গৰাকী অভিনয় চাই ভাল পায় ভিডিঅ'টোত লাইক এটা কৰি দিব আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছো ৰাবানী শৰ্মা 13 ফিল্মখনত জোনাকী চৰিত্ৰত অভিনয় কৰা অভিনেত্ৰী গৰাকী প্ৰকৃত ঘৰ কত তেওঁ ৰিলেচনশ্বিপত আছেনে নাই এই সকলোবোৰ জনাম এই ভিডিঅ'টো যোগেদি গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব বলকচোন ভিডিঅ'টো দেৰিলৈকৈ আৰম্ভ কৰোঁ 13 ফিল্মখনত জোনাকী চৰিত্ৰত অভিনয় কৰা অভিনেত্ৰী গৰাকীৰ প্ৰকৃত নাম হৈছে বৈভৱী গোস্বামী বৈভৱী গোস্বামীৰ ঘৰ হৈছে যোৰহাট জিলাত বৈভৱী গোস্বামীৰ জন্ম হৈছিল 17 ছেপ্টেম্বৰ তাৰিখে বৈভৱী গোস্বামীৰ দেউতাকৰ নাম হৈছে দেৱজিৎ গোস্বামী আৰু তেওঁৰ মাকৰ নাম হৈছে মৌচুমী মহন্ত গোস্বামী বৈভৱী গোস্বামীয়ে বৰ্তমান যোৰহাটত জে বি কলেজত ডিগ্ৰী 2nd ছেমত পঢ়ি আছে বৈভৱী গোস্বামীয়ে 13 ফিল্মখন কৰাৰ উপৰিও বহুকেইখন অসমীয়া ধাৰাবাহিক আৰু মিউজিক ভিডিঅ'তো অভিনয় কৰিছে বৈভৱী গোস্বামীয়ে অভিনয় কৰা কেইখনমান ধাৰাবাহিকৰ নাম হৈছে নেনেকা পাগল আৰু বৰ্তমান ৰং টিভিত সম্প্ৰচাৰিত হৈ থকা নিবিড় মায়াৰে ধাৰাবাহিকখনত গীতিকা চৰিত্ৰত অভিনয় কৰি আছে বৈভৱী গোস্বামী বৰ্তমান ৰিলেচনশ্বিপত আছেনে নাই এতিয়ালৈকে জানিব পৰা নাই পাছত যদি ইয়াৰ ওপৰত কিবা আপডেট পাওঁ আপোনালোকক মই জনাই দিম গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আমাৰ আজি ভিডিঅ'টো ইমানেই আছিল যদি ভিডিঅ'টো চাই ভাল লাগিলে যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু নতুনকৈ চেনেলটো কোনোবা আহিছে যদি ছাবস্ক্ৰাইব কৰি ল'ব আজিলৈ বাই বাই।